নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ ষ্টুডিঅত পৰস্মিতা মহানগৰ হোটেল ৰেডিশনৰ সঞ্চালকৰ হত্যাকাণ্ড নৱ মহলা ৰক্তাক্ত অৱস্থাত উদ্ধাৰ পুনেৰ ব্যৱসায়ী সন্দীপ সুৰেশ কামলেৰ মৃতদে কলকাতাৰ দুই প্ৰেমিক প্ৰেমিকাই হোটেলৰ কোঠাত হত্যা কৰিছিল সন্দীপ হোটেল ৰেডিশনৰ কোঠা স্লিপিং টেবলেট আৰু ভাং খুৱাই অচেতন কৰিছিল সন্দীপ সুৰেশ কামলেক অচেতন কৰাৰ পিছতে হাত ভৰি বান্ধি মাৰপিট কৰিছিল প্ৰেমিকাসহ বিকাশ কুমাৰ শ্বৈ সন্দীপক হত্যাৰ পিছতে পলায়ন কৰিছিল দুই অভিযুক্ত সন্দীপ হত্যাকাণ্ডত কলকাতাৰ দুই অভিযুক্ত প্ৰেমিক প্ৰেমিকা গ্ৰেপ্তাৰ বিমানেৰে পলায়নৰ চেষ্টা চলোৱাৰ সময়তেই যুৱতীসহ বিকাশ কুমাৰ শ্বৈক গ্ৰেপ্তাৰ আৰক্ষীৰ দুই অভিযুক্তক মাৰাথাঞ্জাৰ অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীয়ে ত্ৰিকোণীয়া প্ৰেমৰ বাবে পুনেৰ ব্যৱসায়ী সন্দীপক হত্যাৰ সন্দেহ বিগত বৰ্ষৰ ছেপ্টেম্বৰৰ পৰা যুৱতীগৰাকীৰ সম্পৰ্ক আছিল সন্দীপ সুৰেশ কামলেৰ সম্পৰ্ক ছেদৰ ফলত যুৱতীগৰাকীক ব্লেকমেইলিং কৰাৰ ফলত সন্দীপক হত্যা অভিযুক্ত যুৱতীক ব্লেকমেইল কৰি ধৰ্ষণ কৰাৰ বাবে হত্যা কৰিছিল সন্দীপ সুৰেশ কামলেক দুবাৰকৈ ফটো ভাইৰেলৰ ভাবুকি দি যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ আৰক্ষীৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি অভিযুক্ত বিকাশ কুমাৰ শ্বৈ 2023ৰ ছেপ্টেম্বৰৰ পৰা যুৱতীগৰাকীৰ সম্পৰ্ক আছিল সন্দীপ সুৰেশ কামলেৰ পুনে কলকাতাৰ বহু বিলাসী হোটেলত যুৱতীগৰাকীৰে নৈশ যাপন কৰিছিল সন্দীপে বিমানবন্দৰৰ এখন হোটেলৰ মেনেজাৰ আছিল যুৱতীগৰাকী সন্দীপ সুৰেশ কামলেৰ সৈতে লাহে লাহে দূৰত্ব বাঢ়িছিল যুৱতীগৰাকীৰ পৰৱৰ্তী সময়ত যুৱতীগৰাকীয়ে ব্লক কৰিছিল সন্দীপৰ মোবাইল নম্বৰ যাৰ বাবে যুৱতীগৰাকীৰে থকা অন্তৰংগ মুহূৰ্তৰ ফটো সন্দীপে প্ৰেৰণ কৰিছিল বিকাশ কুমাৰ শ্বৈলৈ চাঞ্চলকৰ সন্দীপ হত্যাকাণ্ডৰ ঘটনা প্ৰথমে গাপ দিছিল মহানগৰ আৰক্ষী তথা হোটেল কৰ্তৃপক্ষই নিউজ এইটিনত সৰ্বপ্ৰথম বাতৰি সম্প্ৰচাৰ পিছতে হোটেল ৰেডিশ্যন কৰ্তৃপক্ষৰ এজাহাৰ দাখিল সন্দীপৰ পৰিয়ালৰে যোগাযোগ মহানগৰ আৰক্ষীয়ে মহানগৰীৰ এটা বাসগৃহত বন বিভাগৰ অতৰ্কিতে অভিযান কছাৰী বস্তিৰ ৰাজবাৰী পথত চলোৱা অভিযানৰ জব্দ বৃহৎ পৰিমাণৰ চোৰাং কাঠৰ গৰাকীক এতিয়াও বিচাৰি পোৱা নাই বন বিভাগে ঘৰটোৰ গৰাকী নগাঁৱৰ এগৰাকী গগৈ উপাধিৰ ব্যৱসায়ী মহানগৰীৰ কুমাৰপাৰাত জাবৰৰ দমত উদ্ধাৰ কৰা হৈছে নৱজাতক কুকুৰে টনা আজোৰা কৰোঁতেই প্ৰত্যক্ষ কৰে স্থানীয় লোকে ঘটনাৰ সন্দৰ্ভত ভুৰলো আৰক্ষী তদন্ত অব্যাহত কৰিমগঞ্জত পুনৰ 5 কোটি টকাৰ হেৰইনসহ দুই সৰবৰাহকাৰীক আটক চাৰাপাৰাৰ এখন বাহনত তালাচী চলাই জব্দ কৰা হৈছে 612 গ্ৰাম হেৰইন আটকাধীন ড্ৰাগছ সৰবৰাহকাৰী দুটা কয়েছ আহমেদ আৰু মহবুব হুছেইন আকৌ বিতৰ্কত শ্বেৰমান আলী আহমেদ সদনৰ পৰা পুনৰ নিলম্বন শ্বেৰমান আলী আহমেদ বাজেট অধিৱেশন চলি থকাৰ সময়ছোৱাতেই বিধায়কজনে ৰাজ্যপালৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱত ৰূপক শৰ্মাৰ বক্তব্যৰ বিৰোধিতা কৰাৰ বাবেই বহিষ্কাৰ হ'বলগীয়া হয় সদনৰ পৰা বিধানসভাৰ পৰা মাৰ্চেলে লগাই উলিয়াই দিয়া বিধায়ক শ্বেৰমান আলী আঘাতপ্ৰাপ্ত হয় মাৰ্চেলে টনাজোৰা কৰোঁতে আঙুলিত লাগি তেজ নিগৰে শ্বেৰমান আলী আহমেদক গহপুৰৰ কঠালনী বাৰীত গঁড়ৰ মুক্ত বিচৰণ পুৱাৰে পৰা জনাঞ্চলত গঁড়ৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী এতিয়া বনাঞ্চললৈ খেদি পঠিয়াব পৰা নাই গঁড়টো গহপুৰত গঁড়ৰ আক্ৰমণত আহত গৰু এৰাল দিবলৈ যোৱা এজন লোক গঁড়ৰ আক্ৰমণত আহত লোকজন নাম হৈছে পদুম বৰা আহত লোকজনক সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ ৰামলালাক দৰ্শন কৰি অভিভূত হৈ পৰিল অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ হকে প্ৰতিবাদ কৰি প্ৰাণ আহুতি দিয়া প্ৰতিগৰাকীলৈ শস্ত্ৰ থপনি পাঠ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী খাণ্ডুৱে আজিৰ পৰা অৰুণাচল নাগালেণ্ডক সামৰি যোৰহাটৰ কাকজানৰ ইছলাম ধৰ্মী লোকৰ ইষ্টেমা প্ৰায় 10 লাখ লোকৰ সমাগম হ'বলগীয়া ইষ্টেমাক লৈ কাকজানৰ উখল মাখল পৰিৱেশ বিশ্বশান্তিৰ কামনাৰে 40 বছৰ পিছত আয়োজিত কৰিছে এই ইষ্টেমা জনতা ভৱনত বিধায়ক অখিল গগৈয়ে সম্বোধন কৰিছে সাংবাদিকক বিজেপি চৰকাৰৰ বিত্তীয় নীতিক কঠোৰ সমালোচনা গগৈ বিধায়ক গগৈয়ে কৰা অভিযোগ অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাত্ৰ 2 বছৰত 43,050 কোটি টকাৰ ঋণ লৈ ৰাজ্যখনৰ অৰ্থনীতি অধিক দুৰ্বল কৰা বুলি অভিযোগ কৰে 7 বছৰৰ নিৰ্মাণ সম্পূৰ্ণ নহ'ল জামুগুৰি হাটৰ পৰা বিশ্বনাথ চাৰিআলিলৈ 26 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ 2017 চনৰ পৰা টি কে ইঞ্জিনিয়াৰিং নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে 450 কোটি টকা ব্যয়ৰে পথটোৰ নিৰ্মাণ চলাই আছে যদিও কৰিব পৰা নাই সম্পূৰ্ণ মঙলবাৰে লিডু ৰেলৱে ষ্টেচনৰ পৰা অযোধ্যালৈ উত্তৰ পূবৰ প্ৰথমখন ট্ৰেইন ৰাওনা অযোধ্যাত 22 জানুৱাৰীত ভগৱান শ্ৰীৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছতে ভাৰত চৰকাৰে আস্থা নামৰ এখন আঁচনিৰ জৰিয়তে ৰাম মন্দিৰ দৰ্শনৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰে বিশেষ ৰেলখন ফ্লেগ অফ কৰে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য শান্তনু পূজাৰীয়ে অনুষ্ঠানটিত বিজেপিৰ তিনিচুকীয়া জিলাৰ সভাপতি কুশকান্ত বৰা টাউন মণ্ডলৰ সভাপতি ধীৰাজ সোণোৱাল ভৱেশ দত্ত সঞ্জীৱ গগৈ তিনিচুকীয়া ৰেলৱে মাণ্ডলিক বিষয়া ডি আৰ এম উত্তম প্ৰকাশ আদি উপস্থিত থাকে চৰাইদেউ জিলাৰ চলাপথাৰ শ্যাম গাঁৱত 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত পয়লেং উৎসৱৰ আজি অন্তিম দিনৰ কাৰ্যসূচীত অসম চৰকাৰৰ ক্ৰীড়া আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ মন্ত্ৰী যোগেন মোহনে অংশগ্ৰহণ কৰে 2023ৰ 30 আগষ্টত 98 বছৰ বয়সত নিৰ্মাণকামী হোৱা বৌদ্ধ ভিক্ষু ডক্টৰ শাসন বংশ মহাথেৰা ভান্তিৰ পৰলোকপ্ৰাপ্তিৰ প্ৰায় 6 মাহৰ পিছত অনুষ্ঠিত হৈছে উৎসৱৰ
কাইলৈ ধেমাজিলৈ যাব মুখ্যমন্ত্রী উত্তৰ অসমৰ শিক্ষিত নিবনুৱা যুৱকৰ বাবে কঢ়িয়াব কেইবাটাও সুখবৰ গুগামুখত মুকলি কৰিব নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰ কেন্দ্ৰটোৰ জৰিয়তে প্ৰতি মাহে 400 যুৱকে 5টা বিভাগত প্ৰশিক্ষণ গ্ৰহণ কৰি সংস্থাপনৰ বাট মুকলি কৰিবলৈ সক্ষম হ'ব শিলাপথাৰ কাৰেং সাপৰ্ট কালিৰ পৰা আৰম্ভ হোৱা নৱম বাৰ্ষিক মিচিং যুৱ উৎসৱৰ তৃতীয় দিনা ব্যাপক জনসমাগম দেখা গ'ল উদুলি মুদুলি হৈ পৰিছে সামগ্ৰিক পৰিৱেশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা বাঘৰ হৰিণা চিকাৰৰ দৃশ্য এটা শিকাপটীয়া বাঘে হৰিণা খেদি যোৱাৰ দৃশ্য বন্দী হ'ল কেমেৰাত এই দৃশ্য বন্দী কৰা সৌভাগ্য হৈছে টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ এই দৃশ্য আছিল কাজিৰঙা বনাঞ্চলৰ অন্তৰ্গত কাঠপৰা টাৱাৰৰ সমীপত শীঘ্ৰে ৰাজ্যত প্ৰযোজ্য হ'ব নকল বিৰোধী আইন শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ঘোষণা কৰিছে কথা সম্প্ৰতি চলি থকা বাজেট অধিৱেশনতে গৃহীত হ'ব এই বিধেয়ক ইতিমধ্যে সদনত উত্থাপিত হৈছে নকল বিৰোধী বিধেয়কখন হাট শিঙিবাৰীত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত গ্ৰেপ্তাৰ দক্ষিণ শালমৰা মানকাছৰ জিলা পৰিষদৰ উপ কাৰ্যবাহী বিষয়া ইমতিয়াজ মণ্ডলক জল জীৱন মিছন আঁচনিৰ বুজাবুজি স্মাৰক পত্ৰত চহী দিয়াৰ নামত ঠিকাদাৰৰ পৰা 8,000 টকা ঘোচ লোৱাৰ সময়ছোৱাতেই হাতেলতে ধৰা পৰে উপ কাৰ্যবাহী বিষয়াজন মুম্বাইৰ কেইবা মহলীয়া হোটেল এখনত জুই হোটেলখনৰ 27 নম্বৰ মহলত জুই সূত্ৰপাত বহু আঁতৰৰ পৰা দেখা গৈছে জুই শিখা নবী মুম্বাইৰ শ্ৰী ৰভনী এম আই ডি চিত এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেচন জ'নত থকা হোটেলত এই ঘটনা ছমাহৰ ভিতৰত ৰাজ্যত অনুষ্ঠিত হ'ব লাগিব পঞ্চায়ত নিৰ্বাচন অন্যথা পঞ্চদশ বিত্তীয় আয়োগৰ অনুদানৰ পৰা বঞ্চিত হ'ব অসম নিৰ্বাচন অনুষ্ঠিত নোহোৱা পৰ্যন্ত পঞ্চায়তৰ দায়িত্ব অৰ্পণ কৰা হ'ব অভিভাৱক মন্ত্ৰী পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত পুনৰ গঠন হ'ব প্ৰতিখন পঞ্চায়ত প্ৰতিখন জিলাৰ জিলা আয়ুক্তক অধ্যক্ষ হিচাপে লৈ কৰিব কমিটি গঠন এই কমিটিৰ সদস্য সচিব দায়িত্ব থাকিব জেড পি চিৰ CEO বিধানসভাত এই মন্তব্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সোমবাৰে সাক্ষাৎ কৰাই দেশৰ কেইগৰাকীমান সংখ্যালঘু নেতাক সোমবাৰে সংসদ ভৱনত ইণ্ডিয়ান মাইনৰিটিজ ফাউণ্ডেশ্যনৰ কেইগৰাকীমান নেতাক সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে 24জনীয়া সংখ্যালঘু নেতাৰ দলটো সাক্ষাৎ কৰি প্ৰধানমন্ত্ৰীয়ে টুইটযোগে সাক্ষাৎ সৌহাৰ্দ্যপূৰ্ণ বুলি মন্তব্য কৰাৰ লগতে এই সকল নেতাৰ সহযোগত দেশৰ অগ্ৰগতি ক্ষিপ্ৰতৰ হ'ব বুলি কয় হাইলাকান্দি সদৰ আৰক্ষী চকীত ঘোচ লৈ গ্ৰেপ্তাৰ এজন আৰক্ষীক গ্ৰেপ্তাৰ কনিষ্টেবল গৈদুৰ ৰহমান বৰভূঞা 6,000 টকা ঘোচ লোৱা অৱস্থাতে গৈদুৰ ৰহমানক হাতেলতে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰকে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ দ্বিতীয় দিনা উত্তাল হৈ পৰিল সদন বৰ্তমানৰ চৰকাৰ ঋণ সন্দৰ্ভত সদনত প্ৰশ্ন বিধায়ক অখিল গগৈ বিধায়ক অখিলৰ প্ৰশ্নৰ উত্তৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ আলফা স্বাধীনে পুনৰ প্ৰেৰণ কৰিলে মানস বৰগোহাঁইৰ আন এক ভিডিঅ' আলফা স্বাধীনে প্ৰেৰণ কৰা ভিডিঅ'ত মানস চলিহাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ মানস বৰগোহাঁইৰ মানস বৰগোহাঁইৰ শেহতীয়া ভিডিঅ'ক লৈ তীব্ৰ চাঞ্চল্য খৰি চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁইক মানস চলিহাই হত্যা কৰাৰ অভিযোগ মানস চলিহাই বৃহৎ পৰিমাণৰ ধন লৈ ঘূৰাই দিয়াৰ পৰিৱৰ্তে সিদ্ধাৰ্থ বৰগোহাঁইক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উঠিছে পুনৰ মানস চলিহাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ মানস বৰগোহাঁই উত্তৰাখণ্ডৰ ডিনুফৰ্ম চিভিল কোড চমুকৈ UCC বিধেয়ক দাখিল উত্তৰাখণ্ড বিধানসভাত মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে দাখিল কৰিছে ইউনিফৰ্ম চিভিল কোড বিধেয়ক বিধেয়ক গৃহীত হলে UCC আইন ৰূপায়ণ কৰাৰ প্ৰথমখন ৰাজ্য হ'ব উত্তৰাখণ্ড UCC ৰূপায়ণৰ বাবে উত্তৰাখণ্ডৰ চৰকাৰৰ তৎপৰতা কটাক্ষ কংগ্ৰেছ নেতা হৰিশ ৰাৱাটৰ উত্তৰাখণ্ড চৰকাৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰেহে প্ৰথমে UCC আনিব লাগিছিল বুলি মন্তব্য কৰিছে ৰাৱাটে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিবৰ ঘৰত ইডিৰ তালাচী কেজৰিৱালৰ ব্যক্তিগত সচিবৰ ঘৰৰ লগতে দিল্লীৰ 10টাকৈ স্থানত তালাচী চলালে ইডিয়ে দিল্লীৰ জলবোৰ্ড গোচৰৰ ধন জালিয়াতিৰ গোচৰত ইডিয়ে চলালে তালাচী গোৱাত আয়োজিত ইণ্ডিয়া এনাৰ্জি উইক 2024ত প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰিলে 6-9 ফেব্ৰুৱাৰীলৈ গোৱাত আয়োজিত ইণ্ডিয়া এনাৰ্জি উইক 2024 ONCCৰ প্ৰশিক্ষণ প্ৰতিষ্ঠানত আয়োজিত অনুষ্ঠানত অংশ লৈছে সমগ্ৰ বিশ্বৰে শক্তিমন্ত্ৰী আকৌ কুকুৰৰ বিস্কুট কংগ্ৰেছ নেতাক দি বিতৰ্কত সোমাল কংগ্ৰেছ নেতা ৰাহুল গান্ধী কুকুৰে নোখোৱা বিস্কুট দিলে কংগ্ৰেছ নেতাক টুইটাৰত ভাইৰেল হোৱা ভিডিঅ'ক লৈ এতিয়া তোলপাৰ লাগিছে ৰাজনীতি বিজেপিৰ IT চেলে শ্বেয়াৰ কৰিছে ভিডিঅ' দেৰগড় হাবিয়াল গাঁৱত নৃশংস হত্যাকাণ্ড মাতৃৰ হাতত প্ৰাণ গ'ল পুত্ৰৰ কুঠাৰে প্ৰহাৰ কৰি হত্যা কৰিলে জয়ন্ত ৰাজখোৱাক সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি বিৰাজ কৰিছে চেপা উত্তেজনাই প্ৰমোচ মানৱ চলিহাৰ বিৰুদ্ধে গোচৰ দাখিল প্ৰয়াত শৰীৰ চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰিয়ালৰ সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃ মুহি বৰগোহাঁইয়ে ধেমাজিত আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ মানৱ চলিহা কঠোৰ শাস্তি প্ৰদানৰ দাবী মানৱ সদৃশ ৰবট লৈ মহাকাশ যাত্ৰাৰ বাবে সাজু হৈছে গগনযান মানৱ সদৃশ ৰবট ভূমি ট্ৰাই এই বছৰ জুলাই ছেপ্টেম্বৰৰ ভিতৰত যাত্ৰা কৰিব মহাকাশলৈ ইছৰোৰ এই গগনযান অভিযান হ'ব এক পৰীক্ষামূলক অভিযান 2025ত ইছৰোৱে মহাকাশলৈ প্ৰেৰণ কৰিব মহাকাশচাৰী মাজত মাত্ৰ 2টা দিন 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰৰ বাবে সম্পূৰ্ণ কৰি তোলা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলী দিনে নিশাই শ্ৰমদান কৰি আহিছে কেইবা সহস্ৰাধিক লোকে ইতিমধ্যে 90% কাম সম্পূৰ্ণ হৈছে অধিৱেশনস্থলীত দ্বিতীয় দিনাও জলমিত্ৰসকলে বিভিন্ন মৌলিক দাবী পূৰণৰ বাবে অব্যাহত ৰাখিছে প্ৰতিবাদ সচলত প্ৰতিবাদ হ'লেও অসম
পিএইচই অস্থায়ী শ্রমিক কর্মচারী পরিষদর সচলত অবস্থান ধর্মঘট কার্যসূচী সাব্যস্ত করে প্রতিবাদ দক্ষিণ খালবৰ মহাবিদ্যালয়ৰ এগৰাকী সহকাৰী অধ্যাপকক আক্ৰমণ দহৰ পৰা পোন্ধৰ জনীয়া যুৱকৰ দলে মহাবিদ্যালয়ৰ চৌহদত প্ৰৱেশ কৰি অধ্যাপকগৰাকীক আক্ৰমণ কৰে আক্ৰমণৰ ভিডিঅ' ভাইৰেল হ'ল সামাজিক মাধ্যমত এবাৰ বায়গেছ প্ৰজেক্টৰ নামত ৰাম ঠগন 80% আন্তঃগাঁথনি সম্পূৰ্ণ কৰি বিগত 10 বছৰে পেলাই দিলে কোটি টকীয়া মেগা প্ৰজেক্ট সন্দেহৰাৱৰ্তত তেজপুৰ বিশ্ববিদ্যালয় প্ৰাপ্য অধিকাৰ বিচাৰি পাকঘৰ এৰি পুনৰ প্ৰতিবাদত বহিল মধ্যাহ্ন ভোজনৰ শ শ ৰান্ধনি কৰ্মচাৰী অসম বিধানসভাৰ বাজেট অধিৱেশনৰ দ্বিতীয় দিনা ৰান্ধনিসকলৰ মাহিলী পাৰিতোষিক বৃদ্ধিৰ দাবীত পুনৰ উত্তাল হৈ পৰে সচলৰ ধৰ্ণাস্থলী হাতীৰ আখতকৈ অধিক ধন দিবলৈ বাকী বাছৰ মালিকসকলক উজনিৰ পৰা বিভিন্ন চৰকাৰী কাৰ্যসূচীত বাছ অধিগ্ৰহণ কৰি টকা নিদিলে চৰকাৰে 2021 চনৰ পৰা 2024 চন পৰ্যন্ত উজনিৰ প্ৰায় 400খন বাছক আজি পৰ্যন্ত 60 লাখৰ অধিক বকেয়া ধন মোকলাই নিদিয়াৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে প্ৰবাসক মালক চলিহাৰ বিৰুদ্ধে গোচৰ দাখিল প্ৰয়াত খৰিচৰ চাবি সিদ্ধাৰ্থ বৰগোহাঁই পৰিয়ালৰ সিদ্ধাৰ্থ বৰগোহাঁই পিতৃ মোহিনী বৰগোহাঁয়ে ধেমাজি থানাত দাখিল কৰিছে এজাহাৰ মানক বৰগোহাঁই দিয়া ভাষ্য আৰু মানক চলিহাৰ লগত থকা ব্যৱসায়িক লেনদেনৰ বহুখিনি মিল আছে বুলি সদৰি কৰিলে মোহি বৰগোহাঁয়ে ৰাজ্যৰ অব্যাহত বন্যহস্তীৰ মুক্ত বিচৰণ সোণাপুৰৰ বেজেনীত দিন দুপৰতে জনাচললৈ ওলাই আহিল পোৱালিসহ বন্যহস্তী বন্যহস্তীয়ে জনাচলত প্ৰৱেশ কৰাৰ ফলত আতংকিত হৈ পৰিছে গাঁওবাসী স্থানীয় ৰাইজে তৎপৰতাৰে খেদি পঠিয়াবলৈ সক্ষম হ'ল হাতী দুটাক করিমগঞ্জের অসম ত্রিপুরা সীমান্তর সুরাইবাড়ীত পুনৰ জব্দ বুজন পরিমাণের নিচাজাতীয় কফ সিরাপ ত্রিপুরালৈ গৈ থকা অবস্থাত এখন ট্রাকৰ পৰা জব্দ 8040 বটল কফ সিরাপ জব্দকৃত কফ সিরাপখিনি মূল্য প্রায় 60 লক্ষাধিক টকা গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমাৰী গাঁৱৰ দলং পৰিণত হৈছে এক প্ৰকাৰ মৰণ ফাণ্ডলৈ এই জৰাজীৰ্ণ দলঙৰ ওপৰৰ অঞ্চলটোৰ 15-20খন গাঁৱৰ ৰাইজে কৰে যাতায়াত ছাত্ৰ ছাত্ৰীসকলে মৰণত শৰণ দি এই দলং পাৰ হৈ যাব লাগে বিদ্যালয়লৈ শীঘ্ৰে দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ পঞ্চায়ত সভাপতি কাউন্সিলৰ কাৰ্যকাল শেষ হোৱাৰ সময়ছোৱাতে পোহৰি আহিছে এজন সভাপতিৰ ভয়ংকৰ দুৰ্নীতিৰ তথ্য হাজোৰ ক্ষেত্ৰী হাৰ্ডিয়া গাঁও পঞ্চায়তৰ সভাপতিৰ বিৰুদ্ধে কি প্ৰকাশ পঞ্চায়ত সচিব দীপজ্যোতি ডেকাৰ এম জি এনৰেগাৰ কামত দুৰ্নীতি কৰাৰ অভিযোগ সভাপতিজনৰ বিৰুদ্ধে অৰুণাচলৰ শ্বুটিং হ'ব মনোজ বাজপেয়ীৰ ফেমিলি মেন ৱেব ছিৰিজত দেখা যাব অৰুণাচলৰ লগতে উত্তৰ পূবৰ প্ৰাকৃতিক সৌন্দৰ্য উত্তৰ পূবৰ শ্বুটিং কৰিবলৈ আগ্ৰহী মনোজ বাজপেয়ী মহাৰোগী কুমাৰ পৰা চাঞ্চলকৰ ঘটনা জাবৰ দমন কোনো পাখান পিতৃ মাতৃ পেলাই থৈ গ'ল নৱজাতক কুকুৰে টনাজোৰা কৰোঁতে প্ৰত্যক্ষ কৰে স্থানীয় লোকে ঘটনা সন্দৰ্ভত ভৰলু আৰক্ষীক খবৰ দিয়ে স্থানীয় লোকে ডিঙৰ বজাৰত অঘটন ৰেলে কাটিলে এগৰাকী মহিলাক মৈৰাবাৰী কলংকৰ পেছেঞ্জাৰ ৰেলে কাটে মহিলাগৰাকী ডিঙি ডিং আৰক্ষীৰ স্থিতিত উদ্ধাৰ মৃতদেহ UCC সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ বিধায়ক কমলাক্ষ দেপুৰকাছৰ উত্তৰাখণ্ডৰ UCC আনিছে ঠিকেই কিন্তু কি আছে তাত চাব লাগিব নোচোৱাকৈ একো ক'ব নোৱাৰি সংবিধানে যি কয় সেইমতে হ'ব উচ্চ ন্যায়ালয় উচ্চতম ন্যায়ালয়লৈ যোৱাৰ পৰিৱেশ হ'ব নালাগে বুলি মন্তব্য কৰিলে বিধায়কগৰাকী কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ সংবাদমেলত বিজেপিক ক্ষুৰ্থাৰ সমালোচনা কংগ্ৰেছ নেত্ৰীগৰাকীৰ বিজেপিৰ দিনত নাৰী সুৰক্ষিত হোৱা নাই বিজেপিৰ শাসনতে সৰ্বাধিক নাৰী নিৰ্যাতিত হৈছে বুলি মন্তব্য মীৰা বৰঠাকুৰৰ আনহাতে সংবাদমেলত অৰ্ণমাই বৰা জুনমণি ৰাভা ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ তদন্ত সন্দৰ্ভতো মন্তব্য কৰে মীৰা বৰঠাকুৰে তিনিওগৰাকীয়ে আজিও ন্যায় নাপালে বুলি অভিযোগ কংগ্ৰেছ নেত্ৰীগৰাকীৰ ধুবুৰী গোৱালপাৰা উচ্ছেদক লৈ হুলস্থুল সদন অসম বিধানসভাৰ বাজেট অধিৱেশনৰ দ্বিতীয় দিনটোত পুনৰ সদনৰ মজিয়া উত্তপ্ত কৰি তোলাই বিৰোধী AUDF আৰু কংগ্ৰেছে ধুবুৰী আৰু গোৱালপাৰা জিলা চৰকাৰে চলোৱা উচ্চেদ অভিযানক লৈ সদনত সভা স্থগিত প্ৰস্তাৱ আনে AUDFএ সদনৰ সভা স্থগিতৰ প্ৰস্তাৱ আনে যদিও অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে অগ্ৰাহ্য কৰিলে AUDFৰ সভা স্থগিতৰ প্ৰস্তাৱ সভা স্থগিত প্ৰস্তাৱ ৰখাৰ বাবে সদনৰ যুক্তি দাঙি ধৰিলে AUDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে অধ্যক্ষ উচ্চেদৰ প্ৰসংগত AUDFএ অনা সভা স্থগিত প্ৰস্তাৱক বাৰে বাৰে অগ্ৰাহ্য কৰাত AUDFএ বিৰোধিতা কৰে গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলে অধ্যক্ষৰ ৰুলিঙৰো তীব্ৰ বিৰোধিতা কৰে আব্দুল ৰচিদ মণ্ডলক বহিবলৈ বাৰে বাৰে আহ্বান জনাই অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে মোৰ লগত কাজিয়া কিয় কৰে বুলি বিধায়কগৰাকীক প্ৰশ্ন কৰে অধ্যক্ষই বিৰোধী কংগ্ৰেছ আৰু AUDFএ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰাত অধ্যক্ষ বড়ো ভাষাতে ৰুলিং দিয়া আৰম্ভ কৰে ইয়াৰ মাজতে AUDFৰ বিধায়ক পৰিমুদিন বৰভূঞাই ধুবুৰী গোৱালপাৰাৰ মানুহবোৰ কি মানুহ নহয় নেকি বুলি প্ৰশ্ন অৱতাৰণা কৰে এনেদৰে সদনত হুলস্থুলীয়া পৰিৱেশৰ সূচনা হোৱাত অধ্যক্ষই এঘণ্টাৰ বাবে স্থগিত ৰাখে সদন বঙাইগাঁও 3 স্কুটি চোৰৰ গ্ৰেপ্তাৰৰ লগতে 2খন চুৰি স্কুটি জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষী বঙাইগাঁও আৰক্ষীয়ে চিৰাঙৰ ৰৌমাৰীত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে স্কুটি চোৰকেইটাক চোৰ তিনিটা আনন্দ আৰ্য ৰঞ্জিত চৰকাৰ আৰু বিশ্বজিৎ বৰ্মন বুলি জানিব পৰা গৈছে বঙাইগাঁও জিলাৰ চক্ৰভূম গাঁৱত উদ্ধাৰ হৈছে দুষ্প্ৰাপ্য ঈগল চৰাই অসুস্থ অৱস্থাত থকা ঈগল চৰাইটো স্থানীয় ৰাইজে পথাৰৰ পৰা উদ্ধাৰ কৰি সৃজনগ্ৰাম খণ্ড পশু চিকিৎসালয়লৈ চিকিৎসাৰ বাবে লৈ যায়
গোলাবৰ নলডলিত উদ্ধাৰ হৰিণা পোৱালি পথৰ চৰি থকা সময়তে কেইটামান কুকুৰে খেতি আহিছিল হৰিণা পোৱালিটো এজন মিস্ত্ৰীয়ে কুকুৰৰ আক্ৰমণৰ পৰা উদ্ধাৰ কৰে হৰিণা পোৱালিটো খিলখাত বন বিভাগক সমজাই দিয়ে মিস্ত্ৰীজনে নলবাৰী মুকালমুৱাৰ বামুনবৰীতে ভয়ংকৰ পথ দুৰ্ঘটনাত যাতে নিহত এজন বাইক আৰোহী এখন বাছ আৰু এখন দুচকীয়া বাহনৰ সংঘৰ্ষৰ ফলত সংঘটিত হৈছে পথ দুৰ্ঘটনা কাজিৰঙাৰ ৰাজপথত তীব্ৰবেগী বাহনৰ খুন্দাত নিহত স্প্ৰেডপৰ টুপিমৰীয়া বান্দৰ কলিয়াবৰৰ আমগুৰিত সংঘটিত হৈছে ঘটনা আমগুৰ চাহ বাগিচাৰ সমীপৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উদ্ধাৰ কৰা হৈছে মৃত স্প্ৰেডপৰ টুপিমৰীয়া বান্দৰটো দক্ষিণ খালমাৰ পচাৰ ওচৰত সংঘটিত হৈছে ভূমিকেন্দ্ৰীয় সংঘাত ভূমিকেন্দ্ৰীয় সংঘাতত নিহত হৈছে এজন লোক নিহত লোকজন দক্ষিণ খালমৰা থানা এলেকাৰ পাচাৰ ওচৰত গাঁৱৰ বাদশাহ প্ৰধানী বুলি জানিব পৰা গৈছে গোলাঘাটত ড্ৰাগছ চক্ৰৰ কবলত পৰি পুনৰ এটা পৰিয়ালে হেৰুৱালে পুত্ৰক মাৰাত্মক ড্ৰাগছ খুৱাই হত্যা কৰিলে চাহাবুদ্দিন হুছেইন নামৰ এজন যুৱকক বাজেট অধিৱেশনৰ সময়তে হিতেন্দ্ৰ নাথ গোস্বামীৰ বৃহৎ ৰাজনৈতিক সিদ্ধান্ত হিতেন্দ্ৰ নাথ গোস্বামীয়ে জনালে নিউজ 18ক শীঘ্ৰেই ৰাজনীতিৰ পৰা সন্যাস ল'ব হিতেন্দ্ৰ নাথ গোস্বামী বহিৰাজ্যলৈ ৰপ্তানি হ'ব অসমৰ চিপচোনাৰ আলু কলিয়াবৰত কৃষি বিপ্লৱেৰে বজাৰ দখল আদৰ্শ কৃষকৰ জখলাবন্ধাৰ কেৰিয়া বাকৰি পুৰস্কাৰপ্ৰাপ্ত আদৰ্শ কৃষক মথুৰা চাহুৰ আলুৱে বহিৰাজ্যৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে ৰাজ্য বঁটা লাভ কৰা ৰঙাপাৰা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অশ্বিনী কুমাৰ ডেকাক বিশেষ সম্বৰ্ধনা ৰঙাপাৰা মহাবিদ্যালয়ৰ অনুষ্ঠিত বিদ্যালয় সপ্তাহত অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপকগৰাকীক ৰঙাপাৰা মহাবিদ্যালয় সংস্থাই জনাই সম্বৰ্ধনা বাক্সা ভাল ভূটান সীমান্তৰ একাংশ মহিলাৰ জীৱন সংগ্ৰাম বনাঞ্চলৰ পৰা সংগ্ৰহ কৰা খৰি বিক্ৰী কৰি চলাইছে পৰিয়াল আৰ্থিকভাৱে পিছপৰা পৰিয়ালকেইটাই পোৱা নাই চৰকাৰী সাহায্য 2024 বৰ্ষৰ তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ কাৰ্যসূচীৰ আজি দ্বিতীয়টো দিন মৰিগাঁও জিলাত 1378খন বিদ্যালয়ত অনুষ্ঠিত হোৱা গুণোৎসৱৰ হয় বহি মূল্যায়ন তামোলপুৰৰ পৰা ছিকিমলৈ কৰ্মৰ সন্ধানত যোৱা এগৰাকী যুৱক নিৰ্দিষ্ট তামোলপুৰ জিলাৰ গুৱাবাৰীৰ মহেন্দ্ৰনগৰ গাঁৱৰ যুৱকজনৰ নাম হৈছে পৰতোষ দাস কলিয়াবৰ এগৰাকী কণমানিৰ প্ৰতিভা আকৰ্ষিত কৰিছে সকলোকে বৰিষ্ঠা অধিষ্ঠি কৰাৰ কণ্ঠ এতিয়া মহাচনক কৰি তুলিছে সহস্ৰজনক 3 বছৰ বয়সৰ পৰা গান গাই এতিয়া চৰ্চিত হৈছে কণমানিটি বাক্সাৰ বন্য যুৱকুলৰ প্ৰতি মৰম গঞাৰ মানসৰ হাতীৰ খাদ্য হিচাপে কলগছ যোগান দুখনকৈ গাঁৱৰ ৰাইজৰ চাৰিখনকৈ চাৰিচকীয়া বাহনত কেইবা শতাধিক কলগছ আনি মানসৰ খাদ্যৰ হাতীৰ বাবে খাদ্যৰ যোগান ধৰিলে প্ৰকৃতিবাদী ৰাইজে নিৰ্বাচনী ৰণদংগা বজাবলৈ অসমলৈ অহা প্ৰধানমন্ত্ৰীয়ে লেহেমীয়া কামৰ বাবে সম্পূৰ্ণ নোহোৱা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশহে কৰিলে উদ্বোধন বিগত 7 বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল এই পথছোৱা হাত শিঙিমাৰীত মৰেল পুলিচিঙৰ ঘটনা মোবাইল চুৰি অভিযোগত গছত ভাঙি প্ৰহাৰ এজনৰ ঘটনা সন্দৰ্ভত ইতিমধ্যেই খাৰুৱা বন্ধা আৰক্ষী চকীৰ অন্তৰ্গত ভীমাপাৰা গাঁৱৰ ৰাইজে অভিযোগ আনিছে কৌৰাঝাৰ নিশা অন্ধকাৰৰ যুৱকক অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণ বৰপেটা মেডিকেল কলেজ আৰু হস্পিটেলত চিকিৎসাধীন গুৰুতৰভাৱে আহত যুৱকজন মিষ্টাৰ নাটৱৰলাল ৰূপী এজন যুৱকে ওদালগুৰি দৰং আৰু বাক্সাৰ চুপাৰী ব্যৱসায়ীৰ পৰা লুটি নিলে প্ৰায় 10 কোটি টকা প্ৰায় 25 বছৰ বয়সৰ বিশাল ডাগা নামৰ যুৱকজনে থলুৱা চুপাৰী বেপাৰীৰ পৰা প্ৰায় 10 কোটিৰ চুপাৰী লৈ ৰহস্যজনকভাৱে অন্তৰ্ধান হয় অবিভক্ত শিৱসাগৰ জিলাত নিযুক্ত অবৈধ শিক্ষকৰ মাজত হাহাকাৰ কেলেংকাৰীৰে জড়িত সকলোকে গ্ৰেপ্তাৰৰ দাবী তেজপুৰৰ মানচিৰিত হত্যাকাণ্ডত বিকাশ কটোৱাল নামৰ 45 বছৰ এজন লোকক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ পৰিয়ালৰ প্ৰধানমন্ত্ৰী মোদীৰ অসম ভ্ৰমণ সন্দৰ্ভত কংগ্ৰেছে কৰা সমালোচনাৰ প্ৰত্যুত্তৰ বিজেপিৰ বিজেপি মুখপাত্ৰ মনোজ বড়ো আৰু সুভাষ চত্ৰ সংবাদমেল সংবাদমেলৰ কংগ্ৰেছৰ সমালোচনা থকা সৰকাৰ কৰে বিজেপিয়ে সলনি হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঠিকনা অৱশেষত ৰাজ্য চৰকাৰৰ ওচৰত সেৱা মানিলে গুৱাহাটী উকিল সন্থাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থান পৰিৱৰ্তনক লৈ গুৱাহাটী উকিল সন্থাই দীৰ্ঘদিনে সাব্যস্ত কৰি আহিছিল প্ৰতিবাদ কলিয়াবৰ বালিবাটত কৰ্মৰত অৱস্থাত মৃত্যু এজন শ্ৰমিকৰ মেছাৰ্ছ ওম জয় গুৰুমাতা এগ্ৰ প্ৰডাক্ট নামৰ উদ্যোগটোত কৰ্তব্যৰত অৱস্থাত ৰেলিঙত পৰি মৃত্যু হয় পঞ্জাৱৰ মালকিত সিং নামৰ শ্ৰমিকজনৰ কলিয়াবৰ নহৰুবস্তিৰ ভয়ংকৰ অগ্নিকাণ্ড নহৰুবস্তিৰ এখন গেলামালৰ দোকান ভস্মীভূত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত হোৱাৰ সন্দেহ শোণিতপুৰৰ জামগুৰিহাটত ভয়ংকৰ পথ দুৰ্ঘটনা গোচাই চুকত সংঘটিত দুৰ্ঘটনাত দুজনৰ মৃত্যু হৈছে অসমীয়া ছবি জগতৰ বাবে দুঃখবৰ প্ৰতিভাৱান অভিনেতা ৰাজীৱ ৰাজনীশৰ অকাল বিয়োগ এক দুৰ্ঘটনাত পতিত হৈ মহানগৰীৰ নেমকেয়াৰ হস্পিটেলত মৃত্যু হয় ৰাজীৱৰ নজৰুদত সংঘটিত হৈছে চুৰিকাণ্ড পিনাকী পথৰ হাউচ নম্বৰ 8ত সংঘটিত হৈছে এক চুৰিকাণ্ড বিজ্ঞানসন্মতভাৱে পথৰ কাম নকৰাৰ ফলত এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে মহানগৰীৰ ৰাধানগৰ পথৰ সাধাৰণ জনতাই মণিপুৰৰ বিধানসভা উত্তাল হৈ পৰিছে একাংশ মহিলাই উত্তাল কৰি তুলিছে বিধানসভা চৌহদ ৰাজ্যখনত অব্যাহত থকা সংকটক লৈ কি বুজাৰিলে মহিলাসকলে এইবাৰ সংযুক্ত আৰৱ আমিৰ শ্বাহিদ মুকলি হ'ব হিন্দুৰ বিশাল মন্দিৰ ইতিমধ্যে সম্পূৰ্ণ হৈছে মন্দিৰৰ নিৰ্মাণ কাৰ্য আগৰতলাত অৱস্থিত বাংলাদেশ উচ্চায়ুক্তৰ কাৰ্যালয়ত 12গৰাকীকৈ বাংলাদেশী নাগৰিকক সমজাই দিয়া হয়
হিমাচল প্ৰদেশৰ প্ৰচণ্ড তুষাৰপাত তুষাৰপাতৰ ফলস্তব্ধ হৈ পৰিছে হিমাচল প্ৰদেশৰ সাধাৰণ জনজীৱন পাহাৰীয়া ৰাজ্যখনত প্ৰায় 475টা পথ বন্ধ হৈ পৰাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত অৰুণাচল টাৱাঙত প্ৰচণ্ড তুষাৰপাতৰ স্তব্ধ স্বাভাৱিক জনজীৱন তুষাৰপাতৰ ফলত বিপদজনক হৈছে যাতায়াত টাৱাঙৰ পৰা বালিপাৰলৈ যোৱা পথত তুষাৰপাত পশ্চিম কামেং জিলাৰ বৈশাখীটো প্ৰচণ্ড তুষাৰপাত তুষাৰপাতৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে পথছোৱাত আৰু ইয়াৰ লগতে দুৰসংবাদৰ বাবে দিয়ালোঁ নমস্কাৰ ভাৰত